গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল ইয়াম ব্লগ। আজি আপোনাৰ জানে আজি মানে আমাৰ ঈদ আছে, ঈদলৈ আমি নামাজ পঢ়িব যাম। আজি মানে বহুত বেয়াকৈ বৰষুণ দিছে, কালিৰ পৰা বৰষুণ দিছে, আপোনালোকে নিশ্চয় জানে বতাহ বৰষুণ দিছে। আপোনালোকক মই দেখা এয়া চক বৰষুণ দিয়ে আছে, এয়া আমাৰ গাড়ী এখন, এই বৰষুণ বেয়াকৈ দিছে। এই গাইজ আমি মানে ঈদ পৰি কিনে মানে আহি পালোঁ নামাজ পঢ়ি কিনে। এতিয়া আমি মানে ঈদ চিট খাব যাওঁ, আপোনালোকক দেখাই আছোঁ য'ত ঈদ খাব তাত দেখাম। ব'লক আমি এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া চাওক আতে ইয়াতে ই ফুচকা খাই আছে। ভাই ঈদ আজি হয়নে নহয়? হয়, এয়া এই ফুচকা খাই আছে, ব্লগ শ্লগ বনাই। খাবলৈ জুচ দিছে, এইবিলাক কেক চেক খেজুৰ চেজুৰ দিছে। আমি সেই গাইজ আমি মানে ঈদ মানে খাইলোঁ, মানে একঘৰমান মই আপোনালোকক ঈদ খোৱা দেখাইছোঁ। অকল মানে ইমান নাই দিয়ে যে আমাৰ নতুন ঘৰটো দেখাই দিওঁ আপোনালোকক। এইটো আপোনাৰ পিছফালে দেখাই পাই আছে ন, নতুন ঘৰ মোৰ বেক, এইটো হয় আমাৰ নতুন ঘৰ, মানে যোনটো আপোনালোকে বহুত দিনে যে মই কৈছিলোঁ এইটো ঘৰ মানে হৈছে, মানে ফাইনেলি মানে ইমান এটা বনাই যে মই বেলেগ এটা ভিডিঅ' বনাম ফটো হ'লে। এইটো আনি দৰ্জা দি গ'লোঁ যোৱালৈ, এতিয়া মানে হ'ব নাই এইটো ঘৰটো বনাইছোঁ, কালাৰ চালাৰ কৰোৱা হৈছে আৰু, চাইকেল চাইকেল আছে, বাথৰুম আছে ঘৰটো, বাথৰুমটো আপোনালোক মই নেদেখাও নিছোঁ, আপোনালোকক মাফ কৰিব বাথৰুমটো দেখাব নোৱাৰি, এইটো মানে হেৰি হিচাপে পাই চলি থাকিব বাথৰুম চবটো, মানে যেতিয়া ফটো ধোৱাব তেতিয়া আপোনালোকে জানি যায়। ঈদবিল আপোনালোকক মই সহাপুৰটো দেখা দাও, এইটো আগতে মানে বেলেগ জেগাত আছে, এতিয়া ইয়াত আছে, আপোনালোকক দেখাই আছোঁ যাম বুলি। এতিয়া মানে তিনিটা হৈ গৈছে, তিনিটা আপোনালোকে একদিন দি সেইবাৰ দেখা পাইছে, এইটো ডাঙৰ হৈ গৈছে, এইটো তিনিটা এই কি বঢ়িয়াকৈ আছে, বেচেৰা হাত আপোনালোকে চাব পাৰে, আপোনালোকে চাব পাৰে কি বঢ়িয়া মিঠা মাংস এইবিলাক ৰেয়া মাংসৰ আইটেম। এইটো আমি চিমি এটা চাহ পানী বনাইছে পুৰা, এইবিলাক আইটেম আনি চাল চাল বস্তু আনিছে, এতিয়া কি বনাইছে চাব লাগিব টেমাটো খুলি। তাৰপিছত ইয়াত পিঠা বনাইছে, ইয়াত ঘৰত মানে খুৱাই আনিছিলোঁ, এতিয়া মানে মই ফুল লাগি দেখালোঁ আপোনালোকক,